হাই হেল্ল' নমস্কাৰ পুনৰ আকৌ বাৰু স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ কেনে আছে মোৰ অসম বাহিৰে অহা কৰি নিশ্চয় ভালে আছে আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ কঠীয়াতলিৰ পৰা পাঁচ কিলোমিটাৰমান আঁতৰত টেঙাপানী পিকনিক স্পট মানে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এখন খুব সুন্দৰ খুব ধুনীয়া এখন পিকনিক প্লেচত মই বহুতবাৰ ইয়াত আহিছোঁ যদিও ভিডিঅ' বনোৱা নাই আজি প্ৰথমবাৰ ভিডিঅ' বনাই আহিছোঁ যিহেতু মানে কি হয় আজি বতৰ বহুত সেমেকা ত' মই কঠীয়াতলী আহিছিলোঁ আৰু আজি ৰাতিপুৱা ভাগৰ পৰা মানে বৰষুণ পৰি আছে তো অলপ এইটো চাইডে যাম তো এইটো চাইডেদি গৈ মানে অলপ ওপৰত যাম প্ৰথমততো অলপ ভিতৰত আহিছোঁ তো মোৰ লগত প্ৰথম চিনাকি কৰাইছোঁ মোৰ লগত আছে কঠিয়াতলিৰ মোৰ বন্ধু এজন সঞ্জয় হাই দি দিয়া হয় আৰু আছে এইটো চাইডে বিশাল বিশালক চিনি পাইহি মোৰ চালা হয় তো আহিছোঁ ইয়াত ফুৰিবলৈ তো ভাবিলোঁ অলপ পিকনিক প্লেচটো আপোনালোকক দেখুৱাওঁ তো আমি প্ৰথমত আহি মানে অলপ ইয়াত আজি এইটো বতৰ সেমেকা তো আমি মানে মাংস ৰুটি চুটি অলপ লৈ আহিছিলোঁ অলপ খাই ল'লোঁ মানে অলপ দেহাটো গৰম আৰু ইয়াত আহি শ্বিলঙৰ এটা অনুভৱ মানে ৰাতিপুৱাৰ পৰা ইমান ঠাণ্ডা লাগি আছে আজি যিহেতু কেইদিনমান ধৰি খুব বেছি গৰম হৈছিলে তো এতিয়া অলপ ঠাণ্ডা ত' ওপৰত গৈ আছোঁ ওপৰত মানে ধুনীয়া কুঁৱাৰী আছে না ওপৰত কুঁৱাৰী আছে মই বহুত দিন পাছত আহিছোঁ তো জেগাখিনি অলপ বেলেগ দিনা লাগিছে যিহেতু এতিয়া শুকান ছিজন তো একেবাৰে পাহাৰ চাহবিলাক মই দেখিছে এইটো চাইডত মই দেখাই দিছোঁ আপোনালোকক পূৰা চাওক পূৰা শুকাই আছে চব আৰু ৰাতি বৰষুণ পৰাতে অলপ ভাল হৈছে ধূলি চুলি অলপ কমিছে তো গৈ আছোঁ ওপৰত ওপৰত মানে ধুনীয়া কুঁৱাৰী আছে তো কুঁৱাৰী আপোনালোকক দেখাম তো গৈ আছোঁ তো অলপ এইটো চাইডে আহিলোঁ মানে কুঁৱাৰীত আৰু অলপ ভাগৰ লাগি গৈছে আৰু খুব ঠাণ্ডা লাগি আছে প্ৰথমতে কৈছোঁ যে আজি গোটেই দিন মানে বৰষুণ পৰি আছে ৰাতিপুৱাৰ পৰা তো আহিলোঁ আৰু কুঁৱাৰীৰ মাজত তো অলপ দূৰৰ পৰা দেখাই দিছোঁ আপোনালোকক এইটো চাইডে চাওক এইটো চাইডত ধুনীয়াকৈ একেবাৰে গোটেই পাহাৰ আৰু এইটো চাইডে দেখাই দিছোঁ আপোনালোকে এইটো চাইডে চাওক মানে ইয়াকে কুঁৱাৰী বুলি কোৱা হয় যিহেতু ইয়াৰ পৰা পাথৰ কাটি নিয়া হৈছিলে আগত আৰু মই য'ত ৰৈ আছোঁ আৰু এইখিনি গোটেই পাহাৰ আছিলে তো এতিয়া মানে এইবিলাক চব পাহাৰ মানে যিখিনি আছিলে সেইটো চব কাটি দিয়া হ'ল আৰু একেবাৰে এনেকৈ পূৰা ঘূৰণীয়া হিচাপৰ পাহাৰ আছে চাওক চাৰিওফালে ত' মাজতে আছোঁ আৰু খুব সুন্দৰ সুন্দৰ ধুনীয়া ধুনীয়া শিল আছে এইটো চাইডে তো মই বহুত বছৰ আগতেই আহিছিলোঁ ইয়াত আৰু আজি আহিলোঁ বহুত দিন পাছত যিহেতু স্পেচিয়েল আজি একো নাই বতৰটো সেমেকা সেইকাৰণে আহিলোঁ আৰু বছৰৰ প্ৰথম ফালে পৰ্যটকসকল ইয়াত আহে আৰু সিমান ধুনীয়া এটা ঠাই তো প্ৰাকৃতিক সৌন্দৰ্যৰে পৰা ভৰপূৰ হৈ আছে চাওক একেবাৰে এনেকৈ পাহাৰ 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 গোটেই খুব দূৰ দূৰণিলৈকে পাহাৰ তো খুব ভাল লগা এটা দৃশ্য তো এনেকুৱা ধৰণৰ ঠাইবিলাকত আহিলে সকলোৰে মানে ফটো উঠাৰ হেঁপাহ থাকে তো মই ভাবোঁ যে এই জেগাখিনিত ফটো উঠাৰ খুব ধুনীয়া জেগা আৰু খুব ধুনীয়া ধুনীয়া ফটো হ'ব চাওক একেবাৰে এনেকৈ পাহাৰৰ ওপৰলৈকে চাওক কেনেকুৱা তো বেকগ্ৰাউণ্ড মানে খুব ধুনীয়া আৰু আজি বতৰ সেনেকৈ আন্ধাৰ আন্ধাৰ পৰিৱেশ যিহেতু ঠাণ্ডা অনুভৱ হৈ আছে এনেকুৱা লাগি আছে যে মাঘ মাহত আহিছোঁ নেকি কিন্তু দুদিনমান হৈছে ইমান গৰম বেছি আছিলে আৰু আজি হঠাৎ ইমান ঠাণ্ডা আৰু এয়া হ'ল টেঙা পানী পিকনিক স্পট তো টেঙা পানী কিয় কয় এই ঠাইখিনিক টেঙা পানী পিকনিক স্পট কিয় কয় তো সেইখিনি ভিডিঅ'ৰ শেষতেই ক'ম যে টেঙা পানী কিয় কয় আৰু ইয়াত যি পানী আহি আছে ওপৰৰ পৰা পানী বহি আহি আছে নিজৰ তো ইয়াৰ পানী বহুত উন্নতমানৰ পানী হয় ত' বহুতে ইয়াৰ পৰা পানী লৈ যায় খাবৰ কাৰণেও তো পানী ক'ৰ পৰা আহি আছে এতিয়ালৈকে সেই সন্ধান পোৱা যোৱা নাই বাৰু তো মই আহিলোঁ যেতিয়া আজি ইমান দিন পিছত তো ভাবিছোঁ আপোনালোকক অলপ এই ঠাইখিনি দেখুওৱা মানে ইয়াৰ পৰা তলৰ পৰা ৰৈ যে চাই আছোঁ ওপৰত পাহাৰখিনি কেনেদৰে আছে চাওক ওপৰৰ পৰা এনেকুৱা লাগিছে যে শিলবিলাক তললৈকে সৰি পৰিব নেকি আৰু এতিয়া বাৰু ইয়াৰ কাম বন্ধ হৈ আছিলে আগত মানে ইয়াতে পূৰা পাহাৰেই আছিলে তো খুব ধুনীয়া ঠাই আৰু গোটেই পাহাৰ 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 তাত পাহাৰৰ মাজত মানে প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত আহি কিবা এটা মনটো ভাল লাগি যায় তো অলপ এই দুচাইড আহিলোঁ তই শিলৰ মাজত ভাবিছিলোঁ ওপৰত যাম কিন্তু অলপ এই দুচাইড আহি আহিলোঁ যিহেতু ইয়াত পানী পৰি আছে ওচৰৰ পৰা আপোনালোকক পানী দেখুৱাম আৰু চাওক কেনেকৈ পানী শিলৰ চেপে চেপে বৈ আহি আছে তো অলপ ওপৰত গৈ আছে চাওক তেনেকৈ আৰু এই পাইপ দেখিছোঁ আপোনালোকে এই পাইপৰ ভিতৰত মানে পূৰা পানী আছে ওপৰৰ পৰা আহি আছে আৰু বাগান যিহেতু বাগান একে ওচৰত আছে ত' বাগানত এয়া পানী ব্যৱহাৰ হৈ আছে তো এনেকৈ পানী ধুনীয়াকৈ ওপৰৰ পৰা আহি আছে তো ইতিমধ্যে দেখিলে আপোনালোকে যে ইয়াত মানে পাইপাৰে আহি থকা পানীখিনি কেনেদৰে এৰি দিলে আৰু এই পানী মানে পাইপৰ সহায়ত তই বাগানলৈকে যায় আৰু তেখেতৰ আছে তই পানী ধুনীয়াকৈ এৰি দিলে আৰু পানী দেখিছেনে কিমান পানী বৈ আছে তাত এইটো চৰাই পূৰা পানী আহি আছে অলপ এইটো চাইড আহিলোঁ আৰু এইটো চাইডে দেখিছেনে ইয়াত মানে জিৰণি চৰা আছে আৰু পৰ্যটকসকলে যাতে আহি ইয়াত বনভোজ ধুনীয়াকৈ খাব পাৰে বহি কৰি তো তেনেকুৱা ব্যৱস্থা কৰি দিয়া হৈছে আৰু লগতে আছে ছুইচ গেট তো বহুত সংখ্যক লোক মানে বেছি সংখ্যক লোক ইয়াত আহিলে ইয়াতে ফটো উটো উঠে আৰু তো মই দেখাই দিছোঁ আৰু এনেকৈ আছে ব্ৰীজ চব ওপৰত উঠি গ'লোঁ আৰু এই ঠাইখিনিক মানে চুইচ গেট বুলি কোৱা হয় তো ছুইচ গেট কিয় কোৱা হয় মই দেখাই আছোঁ আপোনালোকক তো এতিয়া বৰ্তমান এইবিলাক শুকাই আছে মানে পূৰা পানী চিনি নাই আৰু নহ'লে এইবিলাকত পূৰা পানী হৈ থাকে এইটো চাইডেও পূৰা পানী ফুল হৈ থাকে আৰু ইয়াত আছে গেট এইটো চাইডে আৰু এইখন হৈছে গেট মানে পানী ৰখাই থোৱাৰ কাৰণে এইটো চাইডে কেনেল আছে তো এইটো চাইডে পানী যায় তো ইয়াত ছুইচ গেট আছে আৰু সেইকাৰণে এই ঠাইডোখৰক মানে বহুতে ছুইচ গেট বুলিও কয় তো ইয়াত ছুইচগেট আছে আৰু এইটো চাইডে পানী আহি আছে পাহাৰৰ পৰা তো এইবিলাকত পানী বৰ্তমান নাই তো বৰষুণৰ ছিজনত এইবিলাক পূৰা পানী থাকে তো এইটো ব্ৰিজৰ তলতো মানে পূৰা পানী থাকে আৰু ফটো উঠিবলৈ খুব ধুনীয়া জেগা এইখিনি তো দেখাই নিশ্চয় একেবাৰে ধুনীয়াকৈ এইটো চাইডে খুব ধুনীয়া ফটো হয় আৰু বহুতেই ইয়াতে আহি ফটো উঠে তো যিসকলে টেঙা পানী আহি গৈছে বা ইয়াতে আহি ফটো চটো উঠি বনভোজ কাঢ়ি গৈছে আৰু যিসকল আহা নাই তো সেইসকলক কৈছে আপোনালোকে আহিব আৰু আহি ইয়াত অলপ প্ৰাকৃতিক সৌন্দৰ্যৰ আমোদ লৈ যাব তো বন্ধুসকল ভিডিঅ'ৰ প্ৰথম ফালতে আপোনালোকক কৈছিলোঁ যে এই ঠাইখিনিক টেঙা পানী কিয় কোৱা হয় ত' সেই কথাখিনি ক'ম যিহেতু ভিডিঅ'টো সমাপ্ত কৰিম বুলি ভাবিছোঁ তো ইয়াত দেখাই দিছোঁ আপোনালোকক সেইটো ছাইডে ধুনীয়া এনেকৈ পানী ষ্ট'ৰ কৰাৰ কাৰণে এটা ধুনীয়াকৈ ৱাল দিয়া হৈ আছে আৰু ইয়াৰ পানী বাহিৰৰ ক'ৰবাৰ পৰা আহি নোসোমাই ইয়াৰ ভিতৰৰ পানী ইয়াৰ পৰা ওলায় তো এই পানীখিনি কি হয় খাবলৈ বহুত টেষ্ট হয় আৰু টেঙা টেঙা অলপ অনুভৱ হয় এই পানীখিনি খালে তো এইকাৰণে টেঙা পানী বুলি কোৱা হয় ত' আমাৰ হাতত বটল আছে ত' আমি বটলত অলপ পানী লৈ লৈছোঁ খোৱাৰ কাৰণে আৰু পানী অলপ খাবলৈ টেষ্ট হয় আৰু চাৰিওফালে চাহ বাগিচা চাওক তো খুব ধুনীয়া এটা হিউ ইয়াৰ আৰু এই ঠাইডোখৰক এইটো কাৰণে টেঙা পানী খোৱা হয় আৰু মানে ইয়াত পানীখিনি অলপ টেঙা খাবলৈ তো দূৰ দূৰণিৰ পৰা সকলোৱে আহে ইয়াত আহি মনভোজো খায় আৰু ইয়াত অহাৰ কাৰণে বিশেষ দিন তেনেকুৱা নালাগে মন মিজাজ ভাল থাকিলে আৰু টকা পইচা থাকিলে ইয়াত আহিলেই হ'ল মানে আৰু তাৰপিছত আপোনালোক দেখিছে ত' তেখেতসকলে বনভোজ খাই আছে ত' খুব ধুনীয়া ঠাই ত' যিসকলে অহা নাই আহিব আৰু আজিও আমি বতৰ ভাল আহিলোঁ ত' বহুত বেছি ভাল লাগিছে আৰু আপোনালোকে ভিডিঅ'টো চালে ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰি দিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আকৌ পৰৱৰ্তী বেলেগ এটা ভিডিঅ'ত লগ পাহাৰে ধন্যবাদ